হয় বন্ধুসকল, আশা কৰোঁ আপোনালোকে নিশ্চয় ভালে আছে। আজি আপোনালোকৰ লগত এনআৰচিৰ কেইটামান গুৰুত্বপূৰ্ণ বিষয় লৈ আলোচনা কৰিম, কিয়নো যোৱা কেইদিনমানত কেইজনমান ফ্ৰেণ্ডে এনআৰচিৰ বিষয়ে কেইটামান গুৰুত্বপূৰ্ণ বিষয় লৈ কিন্তু প্ৰশ্ন কৰিছে, আৰু সেই বিষয়কেইটাই আজি আপোনালোকৰ লগত আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাওক, কিয়নো আজিৰ ভিডিঅ'ত বহুত গুৰুত্বপূৰ্ণ কথা পাতিম। আৰু আপোনালোকে হয়তো যিটো থাম্বনেইল সেইটো চাই গম পাই গৈছে আজি কি কি বিষয় লৈ আলোচনা কৰিম। তো বন্ধুসকল, এনেকুৱা প্ৰশ্ন কৰিছে সেই বন্ধুসকলৰ, আৰু এই প্ৰশ্নটো বহুত চিন্তনীয় এটা প্ৰশ্ন, আৰু মানে এনেকুৱা মানে বহুত ভয় খাই গৈছে তেওঁলোকে যে আচলতে কি হৈছে। মানে তেওঁলোকৰ প্ৰশ্নটো হ'ল যে তেওঁলোকৰ সদস্য, ধৰক আমাৰ পৰিয়ালৰ যিখিনি সদস্য আছে সকলোকেইজন মানুহৰ নাম এনআৰচি ফাইনেল ড্ৰাফ্টত অন্তৰ্ভুক্ত হৈছে, কিন্তু আকৌ নতুনকৈ কিয় এনআৰচি হিয়াৰিঙৰ নোটিচ আহিছে। অলৰেডি যদি আমাৰ নাম এনআৰচি ফাইনেল ড্ৰাফ্টত অন্তৰ্ভুক্ত হৈছে, তথাপিও কিয় আমাৰ নামত এনআৰচি নোটিচ আহিছে হিয়াৰিঙৰ বাবে, এটা চিন্তনীয় বিষয়বস্তু হৈ পৰে। তো এনেকুৱা বহুতেই কিন্তু ভয় খাই গৈছে যে তেনেহ'লে কি হৈছে আচলতে, এনআৰচিত অলৰেডি আমাৰ নাম অন্তৰ্ভুক্ত হৈছে, তেনেহ'লে কিয় আকৌ আমাৰ নামত হিয়াৰিঙৰ নোটিচ আহিছে। বহুত মানুহে কিন্তু এই বিষয়টো লৈ বহুত মানুহে কিন্তু চিন্তা কৰি আছে। আৰু কিছুমানৰ ক্ষেত্ৰত এনেকুৱা দেখা গৈছে যে ধৰক পৰিয়ালৰ এজন মানুহ, এজন সদস্যৰ নাম অন্তৰ্ভুক্ত হোৱা নাই, কিন্তু হিয়াৰিঙৰ দেখিবলৈ পোৱা গৈছে যে পৰিয়ালৰ যিখিনি সদস্য আছে সকলো সদস্যৰ নাম এন আৰ চি হিয়াৰিঙৰ বাবে নোটিচ আহিছে, অৰ্থাৎ সকলো মানুহৰ আকৌ হিয়াৰিং কৰিব লাগিব, এনেকুৱা মানে দেখিবলৈ পোৱা গৈছে। আচলতে ইয়াতে কি হৈছে, তেওঁলোকে বহুত মানে এটা টেনশ্যন, মানে টেনশ্যন ফিল কৰি আছে, মানে তেওঁলোকৰ এটা টেনশ্যন অনুভৱ হৈছে। আচলতে ইয়াত কি হৈছে, এতিয়া প্ৰশ্নটো হ'ল যে সেই ব্যক্তিসকলৰ হিয়াৰিং হ'ব নেকি আকৌ, বা তেওঁলোকৰ নাম কৰ্তন কৰা হ'ব নেকি ফাইনেল ড্ৰাফ্টৰ পৰা এন আৰ চিৰ যিটো চূড়ান্ত খচৰা ওলাব সেইটোৰ পৰা তেওঁলোকৰ নাম কৰ্তন কৰা হ'ব নেকি, এনেকুৱা কোনো ধৰণৰ সম্ভাৱনা আছে নেকি। তো বন্ধুসকল, মই প্ৰথমতে আপোনালোকক ক'ব বিচাৰোঁ, আচলতে বন্ধুসকল এনেকুৱা কোনো ধৰণৰ টেনশ্যন আপোনালোকে কৰিব নালাগে, আৰু তেনেকুৱা নহয় যে আপোনাৰ নাম যদি অন্তৰ্ভুক্ত হৈছে তেনেহ'লে কিন্তু আপোনাৰ নাম এন আৰ চি কৰ্তৃপক্ষৰ পৰা কৰ্তন নকৰে। যদি আপোনাৰ নামত কোনো ব্যক্তিয়ে আপোনাৰ এগেইনষ্টত, আপুনি বিদেশী বুলি যদি আপোনাৰ নামত কেছ নকৰে, তেনেক্ষেত্ৰত কিন্তু আপোনাৰ এনেকুৱা কোনো ধৰণৰ টেনশ্যন কৰিব লগা নাই। মানে বন্ধুসকল, আপোনাৰ যদি ডিভোট নাই আৰু যদি আপোনাৰ তেনেকুৱা হিয়াৰিঙৰ বাবে নোটিচ আহিছে, তেনেহ'লে আপুনি অলপো টেনশ্যন কৰিব নালাগে, কিয়নো আপুনি ভাবি চাওক, যদি আপোনাৰ যিটো ফেমিলি ট্ৰি আছে সেই ফেমিলি ট্ৰিৰ কোনো মানুহৰ নাম যদি অন্তৰ্ভুক্ত হোৱা নাই এন আৰ চি ফাইনেল ড্ৰাফ্টত, তেনেহ'লে কি হ'ব, যদি আপুনি ভাবক যদি আপোনাৰ ফেমিলি ট্ৰি যিটো আছে সেইটোত যদি আপোনাৰ কোনো বংশধৰৰ ব্যক্তিৰ যদি নাম অন্তৰ্ভুক্ত হোৱা নাই এন আৰ চিত, তেনেকুৱা যদি কোনো ব্যক্তি আছে, তেনেহ'লে তেওঁৰ হিয়াৰিঙৰ বাবে আপোনালোকৰ নোটিচ আহিছে, যাতে তেওঁ যে আপোনাৰ বংশৰ মানুহ সেইটো আপুনি সাক্ষী দিবলৈ আপোনাৰ হিয়াৰিঙৰ নোটিচ আহিছে। অৰ্থাৎ আপুনি সাক্ষী দিবলৈ যাব লাগিব যে হয় সেইজন আমাৰ পৰিয়ালৰ, আমাৰ বংশৰ মানুহ বা আমাৰ চিনাকি মানুহ, তেতিয়াহে তেওঁৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত হ'ব। আৰু যদি আপোনালোকে চিনি নাপায় বুলি কয়, তেনেহ'লে কিন্তু সেই ক্ষেত্ৰত সেই মানুহজনৰ নাম অন্তৰ্ভুক্ত নহ'ব। মুঠতে আপোনালোকে কোনো ধৰণৰ টেনশ্যন কৰিবলগীয়া নাই, এইটো মূলতে আহি গৈছে যিটো ফেমিলি ট্ৰি, অৰ্থাৎ বংশবৃক্ষৰ যিটো তালিকা, সেইটোৰ কাৰণে যিসকলে ব্যক্তিৰ নাম এন আৰ চিত অন্তৰ্ভুক্ত হৈছে তেওঁলোকৰ নামতে কিন্তু এন আৰ চি হিয়াৰিঙৰ নোটিচ আহিছে। তো ইয়াৰ বাবে কোনো ধৰণৰ আপোনালোকে চিন্তা কৰিব নালাগে, এইটো সাধাৰণ এটা কথা। তো আচলতে বহুত মানুহে এই বিষয় লৈ কিন্তু চিন্তা কৰি আছিল, সেইবাবে আজি মই এই ভিডিঅ'টো বনালোঁ বহুত। তো বন্ধুসকল, আশা কৰোঁ আপোনালোকৰ নিশ্চয় ক্লিয়াৰ হৈ গৈছে। বন্ধুসকল, যদি ইয়াৰ বাহিৰেও আপোনালোকৰ কোনো ধৰণৰ প্ৰশ্ন থাকে, তেনেহ'লে কমেণ্টত যাই সুধিব পাৰে, মই নিশ্চয় আপোনালোকক এনচাৰ দিবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, ভিডিঅ'টো ভাল লাগিলে নিশ্চয় লাইক কৰিব, আৰু লগতে সকলো বন্ধু বান্ধৱীলৈ শ্বেয়াৰ কৰি দিয়ক, যাতে তেওঁলোকেও এই বিষয়ে জানে আৰু তেওঁলোকেও চিন্তাৰ পৰা মুক্ত হ'ব পাৰে। তো বন্ধুসকল, ভিডিঅ'টো লাইক শ্বেয়াৰ কৰাৰ লগে লগে, এতিয়ালৈকে যদি মোৰ চেনেলটো আপুনি ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখক। কিন্তু বন্ধুসকল, আপোনালোকৰ কাৰণে মই প্ৰতিদিন এনেকুৱা হেল্পফুল ভিডিঅ' সদায় লৈ আহি থাকোঁ। তো বন্ধুসকল, আজিলৈ ইমানে, আকৌ লগ পাম নতুন ভিডিঅ' লৈ, তেতিয়ালৈ জয় আই অসম।